हेलो फ्रेंड्स, নমস্কার জনাইছো। মই মুস্তাফিজুল কেশান ইউটিউব চ্যানেলত আপোনাক স্বাগত জনাইছো। আকৌ এবাৰ আজি এই ভিডিওটোৰ মাধ্যমে আপোনালোকক জিমেইল আইডি কেনেকৈ এন্ড্ৰয়েড মোবাইলত আপোনালোকে ক্রিয়েট কৰিব পাৰিব সহজ পদ্ধতিৰে, সেই সকলো তথ্য আপোনালোকে এই ভিডিওৰ মাধ্যমেৰে জানিব পাৰিব। তো আহক ভিডিওটো আৰম্ভ কৰোঁ। তো বন্ধুসকল, ভিডিওটো আৰম্ভ কৰিছোঁ। যদি আপোনালোকৰ নতুন ফ্ৰেছ মোবাইল থাকে তেনেহ'লে ডাইৰেক্টলি আপোনালোকে জিমেইল এপছ নামৰ এপছটোত ডাইৰেক্টলি গৈ আপোনালোকে জিমেইল একাউণ্টটো খুলিব পাৰিব। এনেকুৱা ধৰণৰ আপোনালোকে চাব পাৰিছে, জিমেইল আইডিটোত আপোনালোকে ডাইৰেক্ট জিমেইল একাউণ্টত আপোনালোকে ডাইৰেক্ট গৈ খুলিব পাৰিব। মই খুলি দিছোঁ ডাইৰেক্টলি, চাব পাৰিছে। কিন্তু বন্ধুসকল, মোৰ ডাইৰেক্টলি জিমেইল আইডিটো খোলা আছে কাৰণে আপোনালোকে এনেকুৱা ধৰণৰ চাব পাৰিছে। আপোনালোকৰ যদি ফ্ৰেছ মোবাইল থাকে তেনেহ'লে, নতুন মোবাইল থাকে যদি তেনেহ'লে এনেকুৱা নাথাকিব। ডাইৰেক্টলি ক্ৰিয়েট ইয়'ৰ নিউ জিমেইল একাউণ্ট বুলি লিখা থাকিব। চ' এনেকুৱা ধৰণৰ মোৰ খোলা আছে। তো আপোনালোকে যদি খোলা থাকে তেনেহ'লে, আকৌ যদি আৰু এটা নতুন ইমেইল আইডি খুলিব খোজে তেনেহ'লে ইয়াৰ পৰা খুলিব নোৱাৰি, কাৰণ ইয়াৰ পৰা এটাহে মাত্ৰ খুলিব পাৰি নতুন মোবাইলৰ ক্ষেত্ৰত। তো বন্ধুসকল, মানে আকৌ এটা আন এটা মানে যি ইমেইল আইডি খুলিবলৈ কি কৰিব লাগিব সকলো তথ্য এই ভিডিঅ'টোৰ মাধ্যমেৰে চাব পাৰিব। তো বন্ধুসকল, ভিডিঅ'টো চাই থাকক। নতুনকৈ ইমেইল আইডি মানে বেলেগ আন এটা ইমেইল আইডি খুলিবলৈ হ'লে আপোনালোকে ডাইৰেক্টলি যাব লাগিব আপোনালোকৰ মোবাইলৰ ব্ৰাউজাৰ। মই মোৰ মোবাইলত থকা ব্ৰাউজাৰত অন কৰিছোঁ। ব্ৰাউজাৰত গৈ ৰ'ব, মোৰ মোবাইলটো শ্ল' হৈ আছে। ব্ৰাউজাৰত গৈ কিনে আপুনি গুগল অন কৰিব। গুগল অন কৰি এতিয়া আপুনি ইয়াতে জিমেইল একাউণ্ট ক্ৰিয়েট বুলি লিখিছোঁ। চ' এতিয়া আপুনি ক্ৰিয়েট এ জিমেইল একাউণ্ট, আপোনালোকে চাব পাৰিছে ক্ৰিয়েট এ জিমেইল হেল্প গুগল ছাপৰ্ট, ইয়াতে আপোনালোকে ক্লিক কৰিব। মই ক্লিক কৰি দিছোঁ। ইয়াৰ পাছত আপোনালোকে ক্ৰিয়েট এ একাউণ্ট এন একাউণ্ট তাতে ক্লিক কৰি দিব। মই ক্লিক কৰি দিছোঁ। চ' ইয়াতে লিখা থাকিব ফাৰ্ষ্ট নেম, ফাৰ্ষ্ট নেমটো আপোনালোকে দিব, মই দিছোঁ। সৰ্বসাধাৰণতে আপোনালোকে যিকোনো এটি ইউজাৰ নেম দিব, মানে আপোনাৰ নামো দিব পাৰে, যিকোনো আপোনালোকৰ যদি কোম্পানীৰ কাৰণে খোলা হয় ইমেইল আইডি, তো যিকোনো দিব। মই ইউজাৰ নাম এটা দি ইয়াতে আপুনি পাছৱৰ্ডটো দি দিব, মোৰ পাছৱৰ্ডটো দি দিছোঁ। এতিয়া নেক্সট মাৰিব কৈছে, নেক্সট মাৰিছোঁ। তো বন্ধুসকল, আপোনালোকে ইউজাৰ নেমটো আপোনালোকে নিজা মন পচন্দ কৰিব। মই নিজা মন পচন্দ কৰিছোঁ। যদি আপোনালোকে নিজা মন পচন্দ কৰে, যদি সেই নামটো মানে চেম হয় তেনেহ'লে গুগল কোম্পানীয়ে মানে বদলাই দিব। এনেদৰে আপোনালোকে ডাইৰেক্ট নেক্সট মাৰি দিব। নেক্সট মৰাৰ পিছত আপোনালোকে ডাইৰেক্ট এনেকুৱা এটা পেজ পাই যাব। পেজটো ফিল আপ কৰি দিয়ে ডাইৰেক্ট নেক্সট মাৰি দিব। ডাইৰেক্ট আপুনি নেক্সট মাৰি দিব। তাৰপিছত আপোনালোকে বন্ধুসকল এনেকুৱা এটা পেজ পাই যাব। ইয়াতে আপোনালোকে ডাইৰেক্ট আই এগ্ৰি মাৰি দিব। এইটো লিখিছে আই এগ্ৰি, এগ্ৰিত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে ডাইৰেক্ট এনেকুৱা এটা পেজ পাই যাব। ইয়াতে আপোনালোকে কি কাম কৰিবলৈ সকলো তথ্য জানিছে। এই জিমেইল একাউণ্টটো আপোনালোকে গুগলত ব্যৱহাৰ কৰিব পাৰিব, ডাইৰেক্ট জিমেইলত মেপত ব্যৱহাৰ কৰিব পাৰিব, আৰু ইউটিউবত ব্যৱহাৰ কৰিব পাৰিব। ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি ল'ব ক'ত ব্যৱহাৰ কৰিব। মই ডাইৰেক্টলি জিমেইল এইটোত মই ব্যৱহাৰ কৰিছোঁ, যিটো জিমেইলৰ চিগনে আছে সেইটো ডাইৰেক্টলি মই ব্যৱহাৰ কৰি লৈছোঁ। বন্ধুসকল, ডাইৰেক্টলি মই জিমেইল এপছত আহি গ'লোঁ। এনেদৰে আপোনালোকে নিশ্চয়কৈ আহি যাব। আশা কৰিলোঁ আপোনালোকে শিকিব পাৰিলে, আৰু ভিডিঅ'টো যদি ভাল লাগিছে চাই তেনেহ'লে আপোনালোকে লাইক কৰিব, আৰু কিবা যদি সুধিবলগীয়া থাকে কমেণ্ট বক্সত কমেণ্ট কৰিব। আৰু ভিডিঅ'টো আপোনালোকৰ যিমান ফেচবুক হোৱাটছএপত গ্ৰুপৰ আপোনালোকে ফ্ৰেণ্ড আছে সকলোকে শ্বেয়াৰ কৰি দিয়ক, যাতে সকলোৱে জানিব পাৰিব। ধন্যবাদ।